শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ ফেক্ট ভিউৰ আন এটা ভিডিঅ'লৈ। এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ বাবে লৈ আহিছোঁ ভেঞ্চাৰ স্কুলৰ এক শেহতীয়া ভাল খবৰ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা অফিচিয়েল লেটাৰ, য'ত 320খন স্কুলৰ প্ৰভিঞ্চিয়েলাইজৰ কথা কোৱা হৈছে। ইয়াত কোনবোৰ স্কুলৰ কথা কোৱা হৈছে আৰু কোনবোৰ শিক্ষকক প্ৰভিঞ্চিয়েলাইজৰ কথা কোৱা হৈছে, গোটেইখিনি বস্তু এই লেটাৰটোৰ মাধ্যমেৰে মই আপোনালোকক জনাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই ল'ব। পলম নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আপোনালোকে ইয়াতে দেখিবলৈ পাইছে গভৰ্ণমেণ্ট অফ আছাম ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট, দিছপুৰ, গুৱাহাটী। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে আৰু এই লেটাৰখনৰ যিটো ডেট হয় এইটো 16 ডিচেম্বৰৰ হয়। আপোনালোকে যদি চাই এই লেটাৰখন ক'ৰ পৰা আহিছে, শ্ৰী SN চৌধুৰী ACS, জইণ্ট ছেক্ৰেটাৰী টু দ্য গভৰ্ণমেণ্ট অফ আছাম। আৰু ক'লৈ পঠিয়াইছে ইয়াতে আপোনালোকে যদি চাই লয়, দ্য ডিৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন আছাম, আপোনালোকে চাব পাৰিছে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তুটো হ'ল ছাবজেক্টটো। আপোনালোকে ছাবজেক্টটো যদি চাই লয়, ইয়াতে কৈছে প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচ অফ টিচিং ষ্টাফ অফ 320টা। আপোনালোকে ইয়াতে ভালকৈ চাব পাৰিছে 320 নংছ অফ ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন। ইয়াতে 320টা ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন শিক্ষা অনুষ্ঠানৰ কথা কোৱা হৈছে। এই ছাবজেক্টত প্ৰভিঞ্চিয়েলাইজেশ্যন কৰা কথা কোৱা হৈছে। আৰু আপোনালোকে যদি এই লেটাৰৰ প্ৰিফাৰেঞ্চ নাম্বাৰটো চাই লয়, লেটাৰ নম্বৰ যিটো আছে এইটো যদি চাই লয়, ইয়াতে আপোনালোকে গোটেইখিনি বস্তু দেখিবলৈ পাইছে লেটাৰ নাম্বাৰৰ। ইয়াতে এই লেটাৰটো যে শুদ্ধ, ইয়াতে আপোনালোকে গম পায়। লেটাৰ নাম্বাৰটো যদি আপোনালোকে চাই লয়, PC SEC 309201853, আৰু আপোনালোকে ডেটটো যদি চাই লয়, ইয়াতে ডেটটো দিয়া আছে। তাৰপিছত আপোনালোকে ইয়াতে যদি চাই কৈছে যে ছাৰ, ইন ইনভাইটিং এ প্ৰিফাৰেঞ্চ টু দ্য কৰেছপণ্ডেঞ্চ কোৱাইড এবভ, আই এম ডিৰেক্টৰ টু ৰিকুৱেষ্ট ইউ ডেট ক্লেৰিফাই অন দ্য টোটাল নাম্বাৰ অফ টিচিং ষ্টাফ ৰিকুৱাৰ্ড ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ডিফাৰেণ্ট কেটাগৰিজ অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন। You are also requested to furnish information as per checklist nong 5 and 9 for creation of post for provincialization of 320 nongs of educational institution found eligible as per the Assam Education Act 2018। আৰু আপোনালোকে এক্টে যদি চাই লয়, ইয়াতে কৈছে প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচ অফ টিচাৰ এণ্ড ৰিঅৰ্গেনাইজেশ্যন অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন। আপোনালোকে ইয়াতে এইখিনি কথা কৈছে 320খন স্কুলৰ টিচাৰৰ টিচিং ছাৰ্ভিচ যি আছে, শিক্ষকসকলক প্ৰভিঞ্চিয়েলাইজেশ্যন কৰা হ'ব। আৰু ইয়াতে এইখিনি কথা কৈছে যে 320খন স্কুলৰ যিমানখিনি শিক্ষক আছে, যিমানখিনি শিক্ষকৰ প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট 2018ৰ যিটো প্ৰভিঞ্চিয়েলাইজেশ্যন টিচাৰ প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট আছে, এই এক্টত পৰিব 320খন স্কুলৰ যিমানকেইজন শিক্ষক এই এক্টৰ আণ্ডাৰত পৰিব, সেই শিক্ষককেইজনক প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব। এইখিনি কথা ইয়াতে কৈছে। আৰু এইটো ক্লেৰিফাই কৰিবলৈ কৈছে, কাক কৈছে আপোনালোকে ইয়াতে চাব পাৰে, দ্য ডিৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন আছাম। কৈছে যে এই 320খন স্কুলৰ যিমানকেইজন শিক্ষকৰ এই এক্টৰ আণ্ডাৰত পৰিব, সেই কথাখিনি তেওঁলোকক ক্লেৰিফাই কৰি দিবলৈ কৈছে যে কিমানজন স্কুলৰ এই শিক্ষকক প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব। আপোনালোকে ইয়াতে চাব পাৰিছে। আৰু এই ইনফৰমেশ্যনটো যদি আপোনালোকে ইয়াতে কি কৈছে চাই, দ্য এবভ ক্লেৰিফিকেশ্যন ইনফৰমেশ্যন শুড ৰিচ দ্য গভৰ্ণমেণ্ট উইদিন 7 days। আপোনালোকে ইয়াতে আৰু এটা কথা ক'ব পাৰে, এই লেটাৰটো কৈছিল 16 তাৰিখে দিয়া হৈছিল ডিচেম্বৰ মাহৰ, এতিয়াতো জানুৱাৰী মাহ আহি গৈছে। আপোনালোকে এই লেটাৰটোৰ যিটো প্ৰচেছ, এইটো প্ৰচেছ হৈ গৈছে অলৰেডি, কিন্তু মই আপোনালোকক জনাইছোঁ, আপোনালোকে জানি অলপ হ'লেও ভাল পাব। আপোনালোকৰ যিটো ভেঞ্চাৰ স্কুল প্ৰভিঞ্চিয়েলাইজৰ কাম সেইটো চলি আছে। এই লেটাৰটোৰ দ্বাৰা ইয়াকে প্ৰমাণিত হৈ আছে যে আপোনালোকৰ যিটো ভেঞ্চাৰ স্কুলৰ যিটো প্ৰভিঞ্চিয়েলাইজৰ কাম, শিক্ষক প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাম, সেইটো চলি আছে। আৰু ইয়াতে কৈছে উইদিন 7 daysৰ ভিতৰত দিব কৈছিল। আৰু আপোনালোকে এই লেটাৰটোৰ যিটো ছিগনেচাৰ, এইটোও চাব পাৰে। এই লেটাৰটো যে শুদ্ধ, এই ছিগনেচাৰৰ জৰিয়তে চাব পাৰে। আপোনালোকে ইয়াতে চাব পাৰিছে জইণ্ট ছেক্ৰেটাৰী টু দ্য গভৰ্ণমেণ্ট অফ আছাম ছেক্ৰেটাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট, ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট, আপোনালোকে ইয়াতে চাব পাৰিছে। আপোনালোকে
গোটেইখিনি লেটাৰটো চাব পাৰিছে আপোনালোকে যদি চাই এই লেটাৰটো ভাল লাহে লাহে পঢ়িও চাব পাৰে আশা ৰাখিছোঁ ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিছে যদি ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক লগতে চেনেলটো ছাবস্ক্ৰাইব কৰক এনেকুৱা ধৰণৰ ভিডিঅ' পোনপ্ৰথমতে পাই থাকিবলৈ আজিলৈ ইমানে আকৌ আহিম এক নতুন ভিডিঅ'ৰ সৈতে জয় আই